গুৱাহাটী মহানগৰীত লকডাউনৰ বাবে বাক্সাৰ কৃষকে ৰজনীগন্ধাৰ ফুল গৰু খুৱাবলৈ বাধ্য হৈ পৰিছে। কৰোণা মহামাৰীয়ে ৰাজ্যত প্ৰতিদিনে সংক্ৰমণৰ সংখ্যা বৃদ্ধি পোৱাৰ বাবে গুৱাহাটী মহানগৰীত পুনৰ 14 দিনৰ লকডাউন আৰু এই লকডাউনৰ বাবে বিপদত পৰিছে বাক্সাৰ তামুলপুৰৰ বৰলিয়া পাৰৰ কৃষক অমৰ হিল। কৃষক অমৰ হিলৰ খেতি পথাৰত আছে জলকীয়া, তিয়ঁহ, কচু, জিকা। তেওঁ জানিব দিয়া অনুসৰি ইতিমধ্যে অতিমাত্ৰা বৰষুণৰ বাবে জিকা খেতিৰ ফল কমিবলৈ ধৰিছে। আনপিনে তেওঁৰ 1.5 বিঘা ৰজনীগন্ধাৰ ফুলৰ খেতি লহপহকৈ ফুলিবলৈ লৈছিলহে মাত্ৰ। তেনেতে দেশত কেইবাবাৰো লকডাউন আৰু তাতে গুৱাহাটী মহানগৰীত পুনৰবাৰ 14 দিনৰ বাবে লকডাউনত স্তব্ধ জনজীৱন, যাৰ ফলত তামোলপুৰৰ বৰলীয়া পাৰৰ অমৰ হিলৰ ৰজনীগন্ধাৰ খেতিত পৰিছে প্ৰভাৱ। সেয়ে এফালৰ পৰা কাটি গৈছে ৰজনীগন্ধা। ৰজনীগন্ধাৰ ফুলসমূহ বিক্ৰী কৰিব নোৱাৰি এতিয়া গৰুক খাবলৈ দিছে অমৰ হিলে। তেওঁ জানিব দিয়া অনুসৰি এই ক্ষেত্ৰত কোনো ধৰণৰ গুৰুত্ব প্ৰদান কৰা নাই তামোলপুৰ মহকুমা কৃষি বিভাগে। আজি লকডাউনৰ কাৰণে যে কৰোণা ভাইৰাছ COVID-19 যিটো সমস্যা আহিল, এই সমস্যাটো মেইন লৈছে আমাৰ গুৱাহাটী। এই গুৱাহাটীত যিখিনি বস্তু আমি বিক্ৰী কৰিব পৰা নাই, গুৱাহাটী বেপাৰী অহা নাই। ইয়াত যদি বেপাৰী আহে তেতিয়া ক'ভিডৰ এটা আমাৰ ভয় সমস্যা আৰু আমি গ'লেও সমস্যা। সেইকাৰণে এইখিনি আমি বস্তু বিক্ৰী কৰিব পৰা নাই। মোৰ যিমানখিনি ৰজনীগন্ধা উৎপাদন হৈ আছে তাৰে 10% মই লকডাউন যেতিয়া খোলাইছিলোঁ তেতিয়া বিক্ৰী কৰিছিলোঁ। আজি ইমান ফুল ষ্টিক ফুলিছে, বিক্ৰী কৰিব পৰা নাই। এতিয়া আমি গৰুক খুৱাই আছোঁ, এইটো উপায় নাই, কি কৰিম আৰু। তাৰ কাৰণে দেখোন মোৰ আৰু বেলেগ কিবাকিবি চব্জি খেতিও আছে, কচু খেতি আছে, এইবাৰ জিকা আছে, জলকীয়া আছে, আপোনাৰ এই পটল আছে, নেচৰা খেতি আছে। এইবিলাক কিছুমান বস্তু কেতিয়া বানপানীয়েতো সমস্যা আমাক বেয়া কৰিছেই, ইফালে আমাৰ গৰা খৈনীয়া আছেই, তাৰপিছতো আপোনাৰ এইবিলাক লকডাউনৰ এইটো সমস্যা আছে। এতিয়া আমি কৃষক হৈ পেলাই এনেকুৱা বিপদ বিপঙত পৰিছোঁ, এতিয়া আমি খাবও নোৱাৰা হৈছোঁ, খেতি কৰিব নোৱাৰা হৈছোঁ, বিক্ৰী কৰিবও নোৱাৰা হৈছোঁ, প্ৰাকৃতিকো সমস্যা হৈছে। কিন্তু চৰকাৰে কৈ আছে কৃষকৰ দুখো নাই, কিন্তু আমাৰ ফালে যদি এনেকৈ চৰকাৰে নাচায়, যদি আমি বেংকত যাওঁ তেতিয়া আমি যদি লোন এটা নাপাওঁ। এতিয়া চাওক, বানপানীত বেয়া হ'ল আমাৰ, আমাৰ লকডাউনৰ কাৰণে ৰজনীগন্ধা বেয়া হ'ল, ষ্ট্ৰবেৰী খেতি আছিল সিও বেয়া হৈ গ'ল, চব যদি বেয়া হৈ যায় আছে, নেক্সট আমি যি খেতিখিনি কৰিম, 5 জন লেবাৰ লগাম, খেতি বীজ কিনি আনিম, সেইখিনি পৰ্যায়লৈকে আমাৰ এতিয়া মাথাত এনেকুৱা কোপ পৰিছে। এতিয়া এই মাটিখিনি বিক্ৰী কৰিহে যদি মই এতিয়া কাম খেতি কৰিব লাগিব, বিক্ৰী কৰিলে মই খেতি ক'ত কৰিম, ল'ৰা ছোৱালীক কেনেকৈ খুৱাম, আমি কেনেকৈ খাম। কিন্তু চৰকাৰে কৈ আছে আমাক দুগুণ নাই, দুগুণ আমাৰ কেনেকৈ হ'ব। আমাৰ কোনো ডিপাৰ্টমেণ্টে কোনো ধৰণৰ, কোনো ৰাজ্যিক ভাৱৰ পৰা হওক, ষ্টেট ভাৱ হওক, BTC চৰকাৰৰ পৰা হওক, কোনো ধৰণে আমাক সঁহাৰি দিয়া নাই যে আমি যি খেতিখিনি কৰি পেলাই আমাৰ ইমান সমস্যা হ'ল, যে এওঁলোকক কেনেকৈ আমি বচাম। আমাৰ ওচৰত কোনেও আগবাঢ়ি অহা নাই, এই ফুলবিলাক বেয়া হৈছে, কোনো এনেকৈ ফ্ৰী চোৱা নাই। এগ্ৰিকালচাৰে কৈছে আমি চেষ্টা কৰি আছোঁ, দিয়াচোন এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টত আমি চেষ্টা কৰি আছোঁ, এতিয়া লকডাউনত কোনে খাব, এইবিলাক লকডাউনত এইবিলাক খাব কোনে, এনেকৈ কৈছে। লকডাউনততো বজাৰত বিক্ৰী কৰিব নোৱাৰি, এতিয়া তোমালোককতো পাৰ্মিশ্যন দিছোঁ, আমি বিক্ৰী কৰিছোঁ, এতিয়া পাৰ্মিশ্যন পালেতো, এতিয়া পাৰ্মিশ্যনটো যে আমি যাব পাৰিম ঠিকে, কিন্তু বস্তুখিনি বেচিম ক'ত। যদি ক'ভিড এটা আমি কঢ়িয়াই গাঁৱত আনি দিওঁ তেতিয়াহ'লেতো গাঁওখনো শেষ, মোৰ নিজৰ পৰিয়ালো শেষ, গোটেইখিনি শেষ হ'ব। তেতিয়াহ'লে তেওঁলোকে যদি আমাক কিবা চৰকাৰৰ লগত যোগাযোগ কৰি নিদিয়ে, বা আমাৰ ডাঙৰ কৃষি বিভাগত মিনিষ্টাৰৰ লগত যোগাযোগ কৰি অৱগত কৰাই নিদিয়ে আমাৰ এনেকুৱা ক্ষতি হৈছে, তেতিয়াহ'লে আমি ক'ত পাম। যে কৃষি বিভাগে যদি আমাৰ স্থানীয় কৃষি বিভাগে যদি কৃষি মহকুমাই যদি মিনিষ্টাৰসকলক এনেকৈ জনায় এইবিলাক বস্তু, তেতিয়া আমি অলপ আৰ্থিক সাহাৰ্য তেওঁলোকৰ পৰা পাৰ্মিশ্যনখিনি আনি দিয়ে, আমাক টকা পইচা লাগে খেতি কৰাৰ কাৰণে, ইমান লকডাউনত ইমান ক্ষতি হ'ল, সেইখিনিও কৰোঁ। আমাৰ লকডাউনত, প্ৰথম লকডাউনত আমি কিবা এটা মূল্য পাম বুলি ভাবিছিলোঁ, আমাৰ কাৰণ হিচাপ দিছিল আমাক যে প্ৰথম লকডাউনৰ কিবা এটা সাধাৰণ মূল্য হ'লে পাম বুলি ভাবিছিলোঁ, যে আমি খেতিখিনি বচাই ৰাখিব পাৰিম। এনেকুৱা পৰ্যায় হৈছে এতিয়া খেতিখিনি বচাই ৰাখিলে, আজি 3-4 মাহ হৈ গ'ল, খেতিখিনিত যত্ন লৈ থাকিব লাগে। বস্তুখিনি বিক্ৰী কৰিব পৰা নাই, আমি যত্ন কৰোঁ কেনেকৈ, 10% বিক্ৰী কৰি আছোঁ, 10% বিক্ৰী কৰোঁতে এইখিনি ঘৰত ছোৱালী দুটা পৰা ল'ৰা ছোৱালী আছে, ডিগ্ৰী পঢ়ি আছে, তেওঁলোকৰ খৰচা পাতি আছে, সেইখিনি আমি খৰচ কৰিম কিহৰ পৰা, আৰু খেতিত ক'ৰ পৰা লগাম। ইমান সমস্যাৰ মাজত আমি এতিয়া চলি আছোঁ,
তথাপিতো এতিয়া কোনেও ওচৰত নাই কি কৰিম আমি লকডাউনৰ সময়ত বিক্ৰী কৰিব নোৱাৰোঁ সেইকাৰণে এইটো এটা গৰুক কাটি পেলাই খুৱাই আছোঁ এতিয়া পানীৰ বানপানীৰ হাহাকাৰ গৰু কোনো ফালে নিব নোৱাৰি ভুলো বিক্ৰী কৰিব নোৱাৰি ষ্টিকবিলাক খেতিবিলাক বেয়া হৈ যায় আছে নতুন ষ্টিক ওলাবা জাগা নাই ইমান পুৰণা ষ্টিক ৰজনীগন্ধা ফুল ওলাই আহিছে পুৰণাখিনি চাফা কৰি নাযায় এইখিনি বেয়া হয় এতিয়া লেবাৰ ল'বা পইচা নাই এতিয়া নিজে কাটি নিমেলে মই গৰুক খুৱাই আছোঁ এতিয়া আমাৰ গৰুৰ গোবৰে কি ৰজনীগন্ধাৰ বঢ়িয়া চেণ্ট ওলাব এতিয়া চহৰত এইবিলাক যাব নালাগে এতিয়া আমাৰ গৰুহে এতিয়া চেণ্ট লোৱা কৰিছে আমাৰ গৰুবিলাকে এতিয়া আমাৰ ইমান দুখৰ বিষয় হৈছে আমাৰ কপাল এতিয়া গোবৰ ৰজনীগন্ধা যাই পেলাই গোবৰত পৰিণত হৈ আছে আমাৰ জৈৱিক সাৰৰ এতিয়া চেণ্টৰহে হ'ব আমাৰ চৰকাৰে আমাক ইমানখিনি আগবঢ়াই দিছে কৃষি বিভাগৰ ফালৰ পৰা ইমান দুৰ্ভগীয়া হৈ গৈছোঁ আমি তামোলপুৰৰ পৰা সুমন গৰ্তোলা ৰিপৰ্ট অসম টুডে।